নামসাৰ বুলি কওঁতে মনত পৰিছে, দেউতাই সেইদিনাখন কৈছে নামসাৰ বোলে বেছ উঠিছিল বুইছে, তৰুণ গোঁসাই গোৱা নাম বোলে উঠেই, আৰু ভোজো যিটো ৰান্ধে নহয়, আমাৰ ইয়াৰ ফাইভ ষ্টাৰ হোটেলৰ ৰান্ধনীয় পাত্তা নাপায়ো। তেৰিকা, বাকী কাম আগবাঢ়ো মানে মই তাৰ বিয়াৰ কথা কৈছো হে। মইতো প্ৰতি ৰাতিয়ে নিসংগ, সেইকাৰণে ময়ো ড্ৰিংকছ কৰিব লাগিছিল নেকি? বেয়া নাপাব, মই হয়তো অধিকাৰতকৈ বেছিকৈ কথা কৈছো। মই ভাবো ছোৱালীজনী অকণমান শকত হলে ভাল হয়। মাৰ নিচিনা কি? মাৰ নিচিনা? মাৰ নিচিনা শকত মোক নালাগে দে, মোক কোচত ধৰি উঠাই লৈ ঘূৰি ফুৰিব নালাগে নহয়। হয় কি কলি? কি কলি? তই মোক শকত বুলি কৈছ হয়নে? ঐ, এইটোক ফিগাৰ বুলি কয় বুজিছ নাই? ফিগাৰ এ হ'ব, হাঁহিব নালাগে, হাঁহি দেখুৱাইছে। এনেকুৱা ফিগাৰ মেইনটেইন কৰিবলৈ কিমানে কিমান কষ্ট কৰিব লগা হৈছে। ইউ, মানে ৰুমটোত নাথকাই হ'ল নিজৰ। আ দীপক, দীপক, আ দীপক, ই কলেজত পঢ়েতো, ইয়াৰ ওচৰত লেটেষ্ট থাকিব কিবা। দীপক, এই নিজৰ ৰুমত নাথাকৈ চাই ফেলা। অ তুমিহে, মই বোলে ৰাতিপুৱাই ৰাতিপুৱাই কোনে আহিলা? অ তুমি, আচ্ছা কি আহিলা কচোন? মই আপোনাক বিচাৰি অহা নাই, মোৰ আপোনাৰ লগত কথা পাতিবলৈ মন। তেৰি হেনকি কে কোৱা? তুমি মোৰ ভাল লগৰ ভাই, যি ভুল হৈ গেল তাৰ কাৰণে মই ক্ষমা খুজিছো তো। আচ্ছা তুমি দাইদেৰে বুলি মোক ক্ষমা কৰি দিবা নোৱাৰা? তোমাৰ অন্তৰখন বহুত বিশাল, একদম সাগৰৰ দৰে, মই জানো তুমি মোক ক্ষমা কৰি দিব পাৰিবা। আচ্ছা আচ্ছা, সেইগিলাখান কথা বাদ দে, বহাচোন বহা। হ'ব, তেল মাৰিব নালাগে এতিয়া, মই দীপকক বিচাৰি আহিছোঁ। দীপক তাতে নাথাকে নহয়, ৰাতি তাৰ ৰুমত থাকে। তাৰ ৰুমত যে মস্ত তলা এটা লগাই থৈছে। অ তেতিয়াহ'লে সি কালি ৰাতি নাহিলাক, ক'ৰবাত চিনেমা চাই বন্ধুৰ লগত শুই থাকিলাক। বৰ প্ৰব্লেম হ'ল নহয়। অঁ সোণোৱাল আণ্টিহঁতৰ ইয়াকে কৈছাও নেকি? সিওতো কলেজতে পঢ়ি আছে। এ তাৰো আকৌ বৰ টাউন নহয়। অ মোন, তোমাৰ কিবা প্ৰব্লেম হৈছে নেকি হা? মোক ক, মই চল্ভ কৰি দিম। এৰা, তোমাৰ কলিতা পুলিচ ককাৰে আছে নে নাই? দোন ভৰি। হেৰি কলিতা পুলিচ, আপুনি কিদৰে সহায় কৰিব পাৰিব গাখীৰতে গম পাই গৈছো নহয়। হে তেৰি, বিশ্বাস কৰা, কেতিয়াবা ভুল হৈ যায়। ক, মই জান দি হ'লেও তোমাক সহায় কৰিম। ক কি লাগে? কিতাপ। কিতাপ? অঁ কিতাপ, সাধাৰণ জ্ঞানৰ আছে নেকি আপোনাৰ ওচৰত? সাধাৰণ জ্ঞানৰ কিতাপ? কি চলিয়া তুমি! অ'ৰা, তুমি সাধাৰণ জ্ঞানৰ কিতাপ পঢ়া? তুমি কিয় সাধাৰণ জ্ঞানৰ কিতাপ পঢ়িবা হা? অ'ৰা, তোমাৰ দৰে অসাধাৰণ চলি এটাই সাধাৰণ জ্ঞানৰ কিতাপ পঢ়িলে শুভ নাপয় নহয়। অসাধাৰণ জ্ঞানৰ কিতাপ পঢ়া, মই নিদিম। হেৰি, মই নিজে অসাধাৰণ কিবা এটা নহয়, সাধাৰণেই, মোক সেই সাধাৰণ জ্ঞানৰ কিতাপেই লাগে। আৰু তাতে কি থাকে হা? কিবা শুন শুন লাগছি। তাতে পৃথিৱীৰ প্ৰায় সকলো খবৰেই থাকে, মানে কোন ক'ত কি কেলে এনেকুৱা ধৰণৰ প্ৰায় সকলো ইনফৰমেশ্যনে থাকে, ডাঙৰ সৰু চব। এই কলিতা পুলিচ কোন সেইটো খবৰ পোৱা যাব নেকি? আপুনি মহান ব্যক্তি হ'ব লাগিব, যেনে ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি, মুখ্যমন্ত্ৰী, প্ৰধানমন্ত্ৰী, তেতিয়া আপোনাৰ নামটো থাকিব। আপোনাৰ এই জ্ঞানৰ নমুনা, এইবোৰ বহুত বছৰৰ আগৰ কথা। কি কোৱা, মই নিজে পঢ়িছো। হয় নেকি? সেই জ্ঞান আহৰণে আপোনাৰ চুলি খহালে। আপুনি যিজনৰ কথা কৈছে তেখেত আছিল, আৰু তেখেত কামাল নহয়, আব্দুল কালাম। তেখেতক পাহৰি যোৱাটো বিৰাট ডাঙৰ ভুল কাম কৰিছে আপুনি। পুলিচ এতিয়া বেলেগ হ'ল, তেখেত ঢুকালে। এই কথাবিলাকে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ মাথা নষ্ট কৰি দিছিল। এনেকৈ সদায় সলাই থাকিলে হেনে কেনেকৈ মনত ৰাখিব? এই সাধাৰণ কথাবিলাক সলাই থাকিলে নহ'ব নহয়। কলিতা পুলিচ, আপুনি মোৰ কিমান সময় নষ্ট কৰিছে জানেনে? মোৰ ব্ৰেইনটো মাথাটো গৰম কৰি পেলাইছে, কিয় যে আহিছিলোঁ নহয়। হাও, এইটো দুপকক বিচাৰি আছিল নহয়। অ মোন, অ তুমি একো চিন্তা নকৰিবা, মই থানাত বিচাৰি পালি আনিম দা, অ তুমি টেনচন নলবা। ই আৰু দুপকটোক লগ পালি বা দুপকটোই কি লগৈ মোৰ কথা, আকোতো ঠিক নাই। আৰে হয় জ্ঞানী দেখোন। অ বৰা, ক'ৰ পৰা আহিলে? সমাজ সেৱা চলি আছে চাগে? অ সমাজ সেৱাই, সমাজ সেৱাৰ বাহিৰেনো আমাৰ কি কাম? এটা কাম কৰিব পাৰিলেহেঁতেন, এই ৰাষ্ট্ৰপতিৰ নিৰ্বাচনটো খেলি শুভাৰম্ভ কৰি দিব পাৰিলেহেঁতেন। নাথে মোক কথাটো কৈছিলে,
মোৰহে সময় নহ'লে। তাতে আকৌ এই গুৱাহাটীখন এৰি দিল্লীত থাকিবলৈ মোৰ একেবাৰেই মন নাই। বিজনদায়ো আকৌ বেয়া পাব নহয়, নহ'লে যে মই জিকাটো একেবাৰে খাটাঙেই আছে। জিকিবতো, আপুনি নিজেকে কোন জিকিব বাৰু কওকচোন। পিছে হেৰি নহয়, এতিয়া কি সমাজ সেৱালৈ গৈ আছে? নাথৰ লগত কথা এটা ডিছকাছ কৰি আহিলোঁ, নাথে মাতি পঠিয়াইছিলে। তেতিয়াহ'লেতো ডাঙৰ কথাই হ'ব, নাথ আৰু আপুনি লগ লাগিছে যেতিয়া ভাল জোকাৰণি এটাই হ'ব। কিন্তু কোনোবা এজনৰ যে বেয়া হ'ব সেইটো খাটাং। অঁ, জোকাৰণি হ'বই, কেওঁত যে সদিয়া পোৱাগৈ নাই সেই কথাটো ডিছকাছ কৰিবলৈ মাতিছিল। কথাটো অৱশ্যে ময়ো গম পাইছোঁ, পিছে আপোনালোকে বা কেনেকুৱা ডিছকাছ কৰিলে? কেওঁটৰ চাকৰি যোৱা আৰু ট্ৰেন্সফাৰ, আৰু সেই সদিয়াৰ ৰাস্তাত কেওঁটৰ নিৰুদ্দেশ হোৱা। ইয়াত এটা গভীৰ ষড়যন্ত্ৰ নিহিত হৈ আছে, ইয়াত যে কোনোবা জড়িত হৈ আছে সেইটো খাটাং। কোনোবা মানে, কোনোবা মানে বুলি কৈ দিয়াটো সহজ, কিন্তু এই কোনোবাটো কোন সেইটো উলিওৱাটোহে সহজ নহয়। সেইটো আমি গম পাই গলো, নাথে মোক সকলোবোৰ ধুনীয়াকৈ বুজাই দিছে। চিবিআইতকৈ ছাৰ দেখোন হে আপোনালোক, ইমান সোনকালে কোনটো বিচাৰি পালে? কোনটো কোনটো আমিও জানো। আমাৰ নাথে কৈছে এই কেছটোত হেমন্ত কাকতিও জড়িত হৈ আছে। হয়নে? শেষত কাকতিক বিচাৰি পালেগৈ। হেৰি, নাথৰ অলপ বুদ্ধিভ্ৰষ্ট হৈছে নেকি? শত্ৰুতা কৰোঁতে কৰোঁতে চাৰিফালে কেৱল কাকতিকেই দেখা পায়। আপুনি যিয়েই নকওক, কাকতি যে এই ষড়যন্ত্ৰত জড়িত হৈ আছে তাৰ আমি সম্পূৰ্ণ প্ৰমাণ পাই গৈছোঁ। কেওটৰ ওপৰত হোৱা ষড়যন্ত্ৰৰ নায়কক আমি ধৰিবলৈ তীব্ৰ আন্দোলন গঢ়ি তুলিম, প্ৰয়োজন হ'লে আমি ৰাইজৰ সহায় ল'ম। নাথে এই আন্দোলনৰ মূল গুৰি ধৰিব। হয়নে? ডাকঘৰ নেতৃত্ব কাঢ়ৈ ল'ব লাগিব। অঁ, লাগি যাওক লাগি যাওক, বহুত দিন ফেউৰাৰ মাত শুনা নাই, শুনিবলৈ পাম, ভাল লাগিব। নেৰিব বুজিছে, লাগি যাওক, মাজে মাজে অলপ জমনি লাগে দিয়কচোন, হে, লাগি থাকক লাগি থাকক। বাৰু, এই বৰাই যে কথাবোৰ কৈ থৈ গ'ল, ভাল বুলিয়ে ক'লে নে বেয়া বুলিয়ে ক'লে? গাধ, ফেউৰা, কাকবা ক'লে জানো। হ'ব, যাওঁ মই। হে ভগৱান, অফিচৰ লগতে এটা মহান উদ্দেশ্য লৈ ওলাইছো, চাবা আৰু। হাৰা শুনছা, এই প্ৰিঙৰ এই কিবা বোলে নে পানীৰ বটল এটা লৈ আহা, কিমান পানী খাব লগা হয় ঠিক নাই। হেৰি ৰ'বচোন, আপুনি ইমান সোনকালে যে যাবলৈ ওলালে! তেৰিকা কৈছো নহয়, কাম আছে, স্পেচিয়েল কাম। কিনো কথাবিলাক কোৱাহে? জানো, স্পেচিয়েল কাম বুলি কৈ অফিচৰ কোনজনীৰ লগত কথাৰ মহলা মাৰিবলৈ যায়, কোনে জানে। হে ভগৱান, এই মাইকী মানুহক তুমি কিনো সন্দেহৰ চিপ্ছ এটা মাথাত ভৰাই দিলা। এই হ'ব দিয়া, সেইবিলাক চিন্তা কৰিব নালাগে, মই যাওঁ। এই কথা নাই বতৰা নাই, এনেকৈ সোমাই আহিছো যে বাহিৰত যে এটা কলিং বেল আছে সেইটো টিপিব লাগে বুলি নাজানো? চিনিও পাব লাগিবতো। তেনেকৈ নক'ব দেই, মই আগতে বহুতবাৰ টিপি পাইছোঁ, আজিও টিপি আছিলোঁ, আপোনালোক কোনো ওলাই নহাৰ কাৰণে মই সোমাই আহিলোঁ। হ'ল বুলি গোটেই দিনটো টিপি থাকিব নোৱাৰো নহয়, মানে কোমল হোৱা হ'লে বেলেগ কথা আছিল। কাৰেণ্ট নাই আকৌ, ৰ'বাচোন তুমি কিয় আহিলা? চাহপাত লাগিছিল, মানে চাহ খাবলৈ চাহপাত নাই। ঐ, এখন বাপেৰৰ গেলামালৰ দোকান পাইছ, এনেকৈ যে চাহপাত বিচাৰি আহিছ, নাই ইজনে সিজনৰ সহায় কৰাটো হেনো ভাড়া কৰাৰ ধৰ্ম, মোক মানে তেনেকৈহে কৈছিল। এই হ'ব দিয়া, দুকাপমানৰ জোখাৰে মই দিম বাৰু। ৰ'বাচোন, তোমালোকৰ ফালে বাৰু ভাল দেখিবলৈ ধুনীয়া ছোৱালী আছে নেকি? ধুনীয়া ছোৱালী আছে, আমাৰ বা আকৌ, মানে আমাৰ গাঁৱৰ ল'ৰাবোৰ বলিয়া হৈ থাকে, ইজনৰ পিছত সিজন আমাৰ ঘৰলৈ আহিয়ে থাকে বাৰ কাৰণে। শকত নে, মানে বাৰ নিচিনা? বাৰ দৰে শকত নহ'লেও শকতেই, মানে দাদাহঁতে দিয়া চকলেট চিপছবোৰ খাই শকত হৈ গৈছে। দাদা, হেৰি চাব পাৰি নেকি বাৰু? এই, ইয়াৰ লগত কথা পাতি লাভ নাই। এই তই গাবা লগা লগা লোক, কলিতাক মই ইমিডিয়েট মাতিছো বুলি কওঁ, গাবলৈ মানে চাহপাত। হেৰি কৰা, কলিতা পুলিচক পঠিয়াই দিয়া, মই তেওঁৰ হাততে চাহপাত দি পঠিয়াওঁ, যোৱা। হ'ব। ঐ, ক'ব নোৱাৰিবিচান নাই, হৈ যাব পাৰে। অঁ, এইটো ভৰাই লওকচোন আপুনি, আপুনি কলিতাৰ লগত কথা পাতক, মই পাকঘৰৰ পৰা আহিছোঁ। অ'কে। গুড মৰ্ণিং ছাৰ, কলিতা পুলিচ ৰিপৰ্টিং। জোন, সাউধান, বেইছম। এই হ'ব, বেছি পুলিচ গিৰি দেখুৱাব নালাগে, বাহ। মই কলিতা পুলিচক মতা নাই, মই কলিতাক মাতিছোঁ। পিয়নৰ পৰা পিএলএ প্ৰমোশ্যন লৈ নিজে নিজে লেবেল মিলাব লগা হৈছে, মাইকী মানুহজনীকো সেই ডাঙৰ অফিচাৰৰ ঘৈণীয়েকৰ নিচিনাকৈ থাকিবলৈ লাগে। ৰাতিপুৱাৰ পৰা ধাৰ, ঘূৰাওঁতে ঘূৰাওঁতে মোৰ টেটুলৈকে ধাৰ।
ঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড এন্ড সি, সুপার বেসবল 33 কেশকালা, ফ্লাই, ইয়াত আছে স্টাইল আৰু কালা হিট। হেৰি ৰবচোন, হেৰি অ দা, হেৰি শুনকচোন, হেৰি আৰে ৰবচোন, মই ইমান আপোনাক পিছফালৰ পৰা চিঞৰি চিঞৰি মাতিছোঁ, আপুনি চিনি নোপোৱা মানুহৰ নিচিনাকৈ পলাইছে যে। হা, তাৰমানে তুমি, মানে আপুনি নহয় কি তুমি, আপুনি, মই বুজি পোৱা নাই, আপুনি মানে মোক আকৌ পাহৰিলে ন, মই মোন কাকতি, মোন কাকতি, কিয় আপোনালোকৰ অফিচলৈ যে মই গৈছিলোঁ, মোক চুখ মেলি যে আপুনি শুই আছিল, পাহৰিলে? অ' হয়তো, বৰ সাংঘাতিক ভয় খালোঁ দেই। হা, ভয় খাবলগীয়া কি আছে? এই আপোনাৰ আগত লুকাবলগীয়া কি আছে, মই মানে মানুহক পিয়ন বুলি নকওঁ, পিয়ে বুলিহে কওঁ, মানুহজনীকো মই পিয়ে বুলি কৈহে বিয়া কৰাইছোঁ। নহয় মানে এইখিনি কথাত আপুনি ইমান ভয় খাবলগীয়া কি আছে মই সেইটোহে বুজি পোৱা নাই। আছে, পিয়নৰ পৰা পি এল এ প্ৰমোশ্যন লৈ নিজে নিজে লেবেল মিলাব লগা হৈছে, মাইকী মানুহজনীকো সেই ডাঙৰ অফিচাৰৰ ঘৈণীয়েকৰ নিচিনাকৈ থাকিবলৈ লাগে, ৰাতিপুৱাৰ পৰা ধাৰ, ঘূৰাওঁতে ঘূৰাওঁতে মোৰ টেটুলৈকে ধাৰ, এতিয়া আপুনি মাতোঁতে মোক কোনোবাই ধাৰে বিচৰা মানুহে মাতিছে বুলিহে ভাবিছিলোঁ, বুজিছে, মুখখন যিমান ডাঙৰ তাতকৈ অলপ বেছিকৈ মেলি লৈছোঁ, আপুনি ৰওক, মই গৈ থাকোঁ, ৰাতিপুৱাৰ পৰা মানুহজনী চখ পূৰাবলৈকে ঘূৰি ফুৰিছোঁ। কথা এটা কওঁ, বেয়া নাপাব, মোৰ চাকৰিটোৰ কিবা ইনফৰ্মেশ্যন পাইছে নেকি? বিশেষ একো গম পোৱা নাই, কিন্তু কেইবাখনো এপ্লিকেশ্যন পৰিছে। হা, ইণ্টাৰভিউ হ'ব নেকি? আৰে নিয়ম এটাতো কৰিবই লাগিব, এতিয়া আৰু সেই আগৰ দৰে টকা খাই চাকৰি নিদিয়ে নহয়। হেৰি, ইণ্টাৰভিউত কি আহিব কিবা গম পায় নেকি? এই আপুনি এটা কাম কৰিব নেকি, নহ'লে মোক যদি আগতীয়াকৈ পেপাৰখন দি দিয়ে মই খৰচটো দি দিম কিবা এটা। হে ভগৱান, কি কথা কয় হে, ছাৰৰ লগত ইমান ভাল চিনাকি মানুহ এজনে এনেদৰে কয়। আচ্ছা, আপুনি যে মোৰ লগত এইদৰে কথা পাতি আছে, আপুনি মোৰ চাকৰিটো খোৱাৰ ষড়যন্ত্ৰ কৰা নাইতো? হেৰি, মোৰ আনৰ চাকৰি খাব পৰাকৈ ইমান ক্ষমতা নাই, আচলতে এইবাৰৰ চাকৰিটোৱে মোৰ জীৱনৰ বোলে শেষ চান্স, সেইকাৰণেহে তেনেকৈ কৈছোঁ। ধেত, ইমান পৰি দিছে কিয়? মই মানুহৰ পৰা 70-80 হাজাৰ টকা খাই পলাই ফুৰিও আজিলৈকে দুৰ্বল হোৱা নাই, আপুনি বিশ্বাস ৰাখক, ভগৱানৰ ওপৰত বিশ্বাস ৰাখক, আৰু শুনক, মই জনামতে লিখিবলৈ নিদিয়ে, 2-1 কিন্তু সুধিব পাৰে। তাকে মানে মই সেইকাৰণে জেনেৰেল নলেজৰ কিতাপ এখন কিনিবলৈ আহি আছোঁ, আপুনিও যদি কিবা জানে ক'বচোন মোক। এতিয়া ঠিক আছে, আহোঁ। অঁ, ময়ো গৈ থাকোঁ, বুজিছেন নাই, আমাৰ আকৌ সেই মানুহজনীয়ে ফ্ৰেছ পাভ মাছ খায়, 1000 টকা কিলো অফিচাৰৰ নিজে, আহিছোঁ দেই। হয়, গুড মৰ্ণিং ছাৰ, কলিতা পুলিচ ৰিপৰ্টিং। জোন সাউধান, বেইছম, এ হ'ব, বেছি পুলিচগিৰি দেখুৱাব নালাগে, বাহ, মই কলিতা পুলিচক মতা নাই, মই কলিতাক মাতিছোঁ। তাকেইতো, মানেশ্বৰে মোক কথাটো কলাক, আধাতে বাথৰুমৰ পৰা ওলাই আছোঁ। গুড, ভেৰি গুড, বুজিছ, এই 2 নম্বৰী কামবিলাক নকৰিবি, সদায় লয়েল হৈ থাকিবি। অঁ, তোক মাতিছোঁ কথা এটা সোধো, আচ্ছা মানেশ্বৰৰ বোলে আৰু এজনী বাইক আছে? শুনিছোঁ, দেখা হ'লি নাই। কি শুনিছোঁ? হা, তোৰ নিজৰ ডাঙৰ খোলখেলিৰ বিষয়ে তই নাজান নে ইয়াতো কিবা 2 নম্বৰী কাৰবাৰ আছে? নহয়, মানে সেই শ্বশুৰ বাৰীত জয় নহয় নহয়, কি গম নাপাওঁ, বিয়াৰ সময়ত তাই নাছিল নেকি? ডাঙৰ খোলখালিয়াৰৰ প্ৰতি তোৰ ইণ্টাৰেষ্ট নাই, এনেকুৱা ভিনীয়েক তোকেই মই প্ৰথম দেখিলোঁ, কথাই ডাঙৰ খোলখালিয়াৰৰ লগত কিমান ঘটনা ঘটাই দিয়ে, নে দেখিবলৈ তাই বেয়া নেকি? ধুনীয়া, বহুত ধুনীয়া, সৰু পাই বোলে ল'ৰাৰ ভিন নকমেই, চবকে বিয়া কৰিব লাগে। তাকে মানেশ্বৰৰ মুখত শুনিলোঁ, অলপ শকতো বোলে। শকতৰ কথা গম পোৱা নাই, লগ পোৱা নাইতো মই। এতিয়া কথা হ'ল, ছোৱালীজনীক আমি এবাৰ চাব বিচাৰোঁ, ডাঙৰ ভিনীয়েক হিচাপে তোকেই ক'ব লাগিব, আধা আধি গাৰ্জেন তই না, কিন্তু এটা কথা, যদি পচন্দ হয় তই কিন্তু ভাড়াঘৰ এৰিব লাগিব।
পছন্দ হলে মই ভাড়া ঘর এইবা লাগবো বা আকু বুঝা নাই। ডাঙর খুলখালি একক ইয়ালে আনি একটা ক্যাম্পাসের ভিতর ভিনিয়েকর লগত রাখিব নোৱাৰি না, যদি কিবা খেলি মেলি মেলি খেলি হৈ যায় কোনে রিস্ক লব? ও কাকুতিদা, কিহর পছন্দর কথা কইছি মই আকু বুঝা নাই হে। কিহর পছন্দর কথা মানে মুনর কারণে যে ছোৱালী বিচারি আছো তাই গম নাপাও নেকি? তার মানে হাতু পছন্দ করব কি হল তোর কিবা আপত্তি নে? এতিয়া ভিনিয়েকর খুল খালিয়েকর প্রতি দরদ উপজিছে? নহয় কাকুতিদা, মুনুর কারণে মই ইমান অন্য করব নরু। এ বেটা, তার নাম না জানো? এই ডুপ্লিকেট গাখির দিউতে মুনর কথা মনত পড়া নাছিল? হেতু কথা ভুলুতে মিস্টেক হয়ে গেছে, কিন্তু জানি বুঝে একটু ভুল মো করবা নরু। নহয় ও কাকুতিদা, শুনামতে তাই এটার লগত পলে গেছে, তারপর ডাইভোর্স দিলাক, তারপর আরো এটার লগত পলে গেছে, তাকু এল্লাক, তিন নম্বরটোর লগত ঘরের লগত আলোচনা করে বিয়া পাতি দিলাক। নহয় ও গিরাক তো মরি থাকিল, ওইটা তাই বহুত টাকা পাইছি বলে ওইটা চার নম্বরটো বিচিরি পুষছে। তোর বোলে শ্বশুর বাড়ির লগত কানেকশন নাই, তাই কেনেকৈ গম পালি? থকা হলে নিশ্চয় মাতিলহেতেন, পরিয়ালটোত আর কোনো নাই, তেওঁলোক দুজনেই। ও, তাইর মাক নাই নেকি? হয় বাইদেউ, সেই কারণে দেউতাকে ছোৱালীজনীক নেৰে। ও দেখিছো নহয়, টিউশন কৰিবলৈ আহিলে আমার চোতালতে বহি থাকেহি। বুঝিছা, ভগবানে কাকো সুখত থাকিবলৈ নিদিয়ে, কাকো শান্তিত থাকিবলৈ নিদিয়ে, এয়াই ভগবানৰ লীলা। তিন নম্বরটোর লগত ঘরের লগত আলোচনা করে বিয়া পাতি দিলাক। নহয় ও গিরাক তো মরি থাকিল, ওইটা তাই বহুত টাকা পাইছি বলে ওইটা চার নম্বরটো বিচিরি পুষছে। তোর বোলে শ্বশুর বাড়ির লগত কানেকশন নাই, তাই কেনেকৈ গম পালি? মানেশ্বরে কইছে, এটা কাম করো তাকে সুধি লব, সি সঁচা কথা কব। মা কামাখ্যার শপত খাই কইছো, মই যেটো জানো সেটো কথাহে কইছো। তার মানে মন চারি নম্বর হব? না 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 না, সেইটো হব দিব নোৱাৰি। কিন্তু কিন্তু মই মানেশ্বরক সুধিম, তই কোৱা কথা যদি এটাও মিছা ওলায় তেতিয়াহলে কি হব জানো? জানো, ঘর খালি করবা লাগবো। ভেরি ব্রিলিয়ান্ট বয় এতেরি, এই থার্ড ক্লাসের লগত কথা পাতি এনেই সময় নষ্ট করলু। আরা হুঁচা, আরা এ কলটা পুলিশ, তোর এনায় বড় বয়া দিন চলছি, সব কথাতে কেবল খালি কর খালি কর। ও আপুনি? অহ মহে, কেউ কোনোবা অহা কথা আসলে নাকি? মই মানে তোমাক দেখিছো কেইবাবাৰো চোতালত ৰৈ আছা, তাকে কিনো হ'ল সুধিবলৈ আহিলোঁ। মানে মোৰ তালৈ যে টিউশ্যন কৰিবলৈ আহে ছোৱালীজনী, তেওঁলোক আজি সোনকালে অহা কথা আছিলে, মই বোলো ভাত খাই যাবলৈ কওঁ। আৰু মোৰ স্কুলৰ এই বিনোদ, সিও অহা কথা আছিলে, তাক ফোন কৰি মাছ কেইটামান আনিবলৈ কৈছিলোঁ। ৰ'বাচোন, তেওঁলোক বুলি ক'লা যে আৰু কোনোবা আহিব নেকি? দেউতাকো আহে নহয়, তেখেতকো খাবলৈ কম বুলি ভাবিছিলোঁ। অঁ ভালেহে কথা, পিছে পৰিয়ালত আৰু কোন আছে? মানে মাক আৰু কোনোবা আছে যদি মাতি দিব পাৰিলেহেঁতেন, মিছামিচি ঘৰত দিগদাৰীহে হ'ব। থকা হ'লে নিশ্চয় মাতিলোহেঁতেন, পৰিয়ালটোত আৰু কোনো নাই, তেওঁলোক দুজনেই। অঁ, তাইৰ মাক নাই নেকি? হয় বাইদেউ, সেইকাৰণে দেউতাকে ছোৱালীজনীক নেৰেই। অঁ দেখিছো নহয়, টিউশ্যন কৰিবলৈ আহিলে আমাৰ চোতালতে বহি থাকেহি। বুজিছা, ভগৱানে কাকো সুখত থাকিবলৈ নিদিয়ে, কাকো শান্তিত থাকিবলৈ নিদিয়ে, এয়াই ভগৱানৰ লীলা। আমালৈকে চোৱাচোন, আমার কি নাই কোয়া, সব আছে, কিন্তু তথাপিতো লোৱাটোৰ চাকৰিটো লৈ চিন্তা। এৰা, ভগবানে মোৰহে সুখবোৰ অলপ বেছিকৈ কাঢ়ি লৈ গ'ল, কোনো ফালেই একো নাই, সেইবাবে ঘৰলৈ কোনোবা আহিলে বৰ ভাল লাগে। বুজিছো বুজিছো, বুজিছা, কি কৰিবা, মোৰো বহুত টেনচন বুজিছানে। এই ধৰা লোৱাটোৰ চাকৰিটো নাই, চাকৰিটো যদি হয় তাৰপিছত আকৌ বিয়াৰ টেনচন, বিয়া পাতি আকৌ আমাক এৰি থৈ যাব নেকি, সেইটো এটা টেনচন। নক'বা আৰু, বুজিছা, শান্তি নাই আৰু। বাৰু ঠিক আছে, মই আহোঁ দিয়া, তুমি লাগাগে দে। বাৰু বাইদেউ। Oh!
নায়ক সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস হরলিক্স নিহার জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি সুপার বেসবল 33 কেশকালা ফ্লাই ইয়াত আছে স্টাইল আর কালাহিট।